বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু ফিউচাৰা কুকৱেৰ খাটনিয়াৰ মাজে মাজে ব্ৰেইনটো কাম নকৰা হৈছে কিয় জ্বলাবলৈকে কৰিছো মেডাম ৰৌমুৰীয়া আৰু ডেকাক দায়িত্বটো দিছো নাটকখন চাই বৰ ভাল লাগে জোতাযোৰ পিন্ধিছিলোহে তামোল খাই জোল পেলালে চাওকচোন এই যে দিছপুৰত যে ফ্লাইঅভাৰখন যে বনাইছে মানুহবোৰে কি সুন্দৰকৈ আঁকিছে চাওক নহয় মানে মই পেলাও বুলি পেলোৱা নাই মই পান খাই আছিলো পৰি গল গোটেইটো কেৰকেটুৱা একেবাৰে আগতে নাখাইছিলো মেডাম সেইদিনাখন নিউজত পান দোকানৰ নিউজ এটা পালো ভাল পান বনাই বোলে খাবলৈ গলো নিচা লাগি গল এতিয়া মুখত থাকে আৰু আৰু থাকিলেহে ভাল ভাল চিন্তাবিলাক আহে পান দোকানৰো নিউজ হয় মেডাম পান খাইছে খাওক জোলটো মোৰ গাত কিয় পেলাইছে মানুহৰ গাত কিয় পিকামে পিকাবলৈ ঠাইৰ অভাৱ হৈছে নেকি ৰাস্তা আছে ৰাস্তা কাষৰ ৱাল আছে ফ্লাইঅভাৰ আছে তাত পেৰাককে এৰি দিব কিয় ৰাস্তা পদূলি ডিভাইডাৰ ফ্লাইঅভাৰ চবতে পিকাই পিকাই তহঁতৰ নিচা মানুহে শেষ কৰি পেলাইছে মইতো মেম আপোনাক সেইটোকে কবলৈ লৈছিলো ফ্লাইঅভাৰৰ ওপৰত ধুনীয়াকে ড্ৰয়িং কৰিলে কি হ'ব এইসকল আৰ্টিষ্ট আছেই নহয় ওপৰত এম্ব্ৰইডাৰী তুলিবলৈ ফাইন দে এৰি ফাইন দিলে কিডাল হ'ব মানুহৰ মাইণ্ডছেটবোৰ যেতিয়ালৈকে সলনি নহয় ফাইনটো বাদেই দিয়ক কনভিকশ্যন দিলেও কামত নাহে মানসিকতাটোহে আচল কথা সলনি হ'ব লাগিব কথাটো উপলব্ধি কৰিছো মেডাম আজিৰ পৰা পান চান চব বাদ দিলো নেখাওঁ আজিৰ পৰা খাই নেখায় সেইটো আপোনাৰ কথা কাৰণ তামোল পাণ আমাৰ সংস্কৃতিৰ ভিতৰত পৰে কিন্তু তাৰ ভাষাত কৈছো য'ত ত'ত জোলটো নেপেলাব হ'ব দিয়ক মই ভুল কৰিছো যিহেতুকে আপোনাক ক'ত পৰিছে দিয়ক মই মচি দিম এই নালাগিছে নালাগিছে নালাগে নহয় এই লাগিলে নতুন জোতা যে কিনি দিব নহয় মই মচি দিম মচি দিম নাপায় এইটো খাবনে বাৰু টুপিবিলাক কিয় পিন্ধি আছা মোৰ জোখত আছেছো হেই নাপায় নহয় থৈ দিয়া পুলিচৰ টুপি এনেকে পিন্ধিব নাপায় মইতো পুলিচ তুমি কিহৰ পুলিচটো মানে মোৰ চাকৰিটো হোৱা নাই নেকি বাৰু হেই চাকৰিটো হৈছে কিন্তু তোমাক সেই টিকনিডালৰ সৈতে ভাল লাগে অ মৰমত কথা কলে বুজি নাপায় একদম এইবোৰ মানে বাইদেউ ক'ত আছে না ঘৈণীয়েকে কয় নহয় নগিনী বাইদেউ কিয় বা মানে ধুনীয়াকে চুলি তুলি কাটি আহি আধা পুলিচৰ দেহ মোক কেনেকুৱা ধুনীয়া লাগিছে অৱশ্যে টুপি এটা লগাই লওঁ মোক টুপিটো পিন্ধিব নিদিছে কৈছে মোৰ টিকনিডালৰ সৈতে ভাল লাগিছে তোক টিকনিডালে মৰম লাগে মোহন সঁচা নেকি বাৰু সঁচা আপুনি কি ধুনীয়াকে বুজাইছে নগানিব এতিয়া সেইটো ভাষাত বুজাব নাজানি ঠিক আছে পিছতে খেদি দিব দিয়ক দে মই খেদি দিম ছোৱালীজনী চাকৰিটো থম থমকে উঠি আহিছিলে গুচিয়ে গলা বাৰু চাই লাভ নাছে
কিয় গেল গেল কি গেল তোমাৰ চাকৰি গেল এ লগাই থৈ আহিছ হয়নে হব আৰু দিয়া তোমাৰ দোকানতে গিলাছ ধুব লাগিব আৰু মোৰ দোকানৰ গিলাছ অঁ সঁচাই নেকি বাৰু সঁচাইতো আকৌ নহ'লে চলিম কেনেকে মৰাটো এইটো দৰজাখন লগাই দিম যা কি হল নাই কেকেদাই কোৱা কথাটো সঁচা নেকিও হাতত নমৰে অ ইয়ত ইয়ত ঠিকে আছেনে হৈ গৈছে কি হ'ল চৰি মাৰিব লাগিব চাওক লোৱা আগত চহী লগত মিলাই চাব লাগিব ৰাম বেছিয়ে মানে ইও লগ গদাল লগ চহী পাম ঠিক আছে না না আপুনি চহী পাব নোৱাৰে কিয় দুটা মানুহ ফকট মানুহ চহী মই একেলগে ল'ব নোৱাৰো এ পাকলি মানুহটো দাঙি ধৰিব নালাগে না চহীটোৱে মাৰিব মানে মোক খেলি মেলি হ'ব আপোনালোক দুটা ফকট পেটটো একে পিছফালৰ পৰা একে কোনটো কেতিয়া সোমাইছে এইবিলাক সব মোৰ হিচাপ খেলি মেলি হৈ যাব মানে দুইটাই যেতিয়া সোমাব ওলাব অকণমান মানে গেপ গেপ অঁ তেনেকুৱা এটা কৰিব আপুনি গেপ মিলক আপুনি চাগে গৰ্ভত থাকোতে মাৰ মায়ে চাগে পুৰা গাখীৰ মাৰিছিলে ন কিয় ইমান বগা আপুনি আমাৰ আৰু মায়ে লাল চাহৰ বাহিৰে একো খাই নাপালে সেইকাৰণে কালাৰ এয়া কিয় লাল চাহ খালে ৰঙাহে হয় মানুহজনী চাহপাতটো বেছিকে দিয়ে কাঢ়া হৈ যায় নে এয়া ডেৰামাল ওলাই আহিলো পাগলি কি হলো নাই উঠায়ো এতিয়া চহী মাৰিব পাৰিম নে আৰু দহ মিনিট এটা ৰখি দিব নেকি বাৰু বুটাই কেতিয়াবা মাছ বছা দেখিছনে আজি ৰাতিপুৱাই বাচি থৈ হয়নে ছাইডটো কাটি যে পিটিকা মাৰি দিলে পেটুটো বাহিৰ হৈ যায় দেখিছো দেখিছো তেনেকে ছাইড কৰি পেলাই গছকা মাৰি ধৰিম পেটু বাহিৰ হৈ যাব পিছত আকৌ নকবি টিফিন দাই বাচি থৈ গ'ল বুলি মোক আকৌ মাক মাক ব্ৰইলাৰ ফালা দেখিছানে ঠেংকেইটাত ধৰি এনেকে ফালি দিম গম পাই যাবা বাৰে বাৰে চহী
মাছ হৈ গল পয়লা হৈ গল এটা কোনোবা এটা হাঁহটো বাছি দিলে আৰু ধুনীয়া সাজ হৈ যাব বিউটি অঁ এই মোৰ নেম প্লেটটো বেকা হৈ আছে নেকি চোৱাচোন বাৰু চাওঁ চোৱাচোন ঠিকে আছে তো নাই বেকা হৈ থকা নিচিনা লাগিছে সিধা ইস ও ও সাবা তরা না সাউডিও কাটিছে আৰু কি হল চকিকিটা মুদি আছে যে ও মেডাম কিবা এটা গহীন হৈ আছে জানেনে কি গহীন হৈ আছে কিবা এটা খেলিমেলি হৈছে কি খেলিমেলি হৈছে কিবা এটা হৈ আছে কি হৈ আছে কিবা এটা যেন ঘটিব ঘটিব হৈ আছে কি ঘটিব কিবা এটা যেন আহিব কি ধমালি কৰি আছা হে যোৱা যোৱা পাগল হৈছে এসোপা চামা বা ঐ এটো কি কই হেন চাপ ও সেলুন বা গুটেটো একে চুলি তুলি কাটি বৰ ধুনীয়া লগাটো হৈছ হলে কি হ'ব নবৌ আজিকালি মোৰ সময় নাই নহয় ভিতৰত চম্ভালি বাহিৰত চম্ভালি মোৰ নিজৰ কাৰণে সময় নাইকিয়া হৈছে অ' হলেও তই থানাত ইমান ভাল কাম এটা পাইছ শুনিয়ে ভাল লাগিছে দে কি মই আকৌ মাইকী মানুহ হাঁহি পাগল হৈ দিয়া মানুহ নহয় মনে কৰি দিয়া তোমাৰ মিলিক মিলিক হাঁহিয়ে মোক পাগল কব নোৱাৰিছে কি কৰিলো মই চহী মা চহী চহী মাৰিব নেজানো পাহৰিলা পঢ়া শুনা এৰিলা যদিও মাজে মাজে প্ৰেক্টিচটো ৰাখিব লাগিছে অ' বাবা কি কৰিবি মই কিবা এটা মেমেজ কৰি আছো বা চহী মাৰিবলৈ শিকাবি তোমাক আঁকিম তেতিয়াহে গম পাম তুমি আহিছিলা নেলাগে নেলাগে বোপাই মই চহীয়ে মাৰিম দে মনত পৰিছে হ'ল কি হলো নাই অ দৰখাস্তখন সেই বৰুৱানী বাইদেউ হাততে দি আহিছো নহয় নাই পোৱা নেকি অ ভালকে চালেই হল অহ হব দিয়ক হব দিয়ক অ বৌ কৰবালে যোৱা নাই নাযাওঁ আপুনি হবলা কেকেটাক চাবলৈ আহিলে এই এজনী সদায় ঘৰত লগ পাই থকা মানুহটোক মইনো থানাত চাবলৈ আহিম ভক ভক মই মানে সেই মহিলা সমিতিৰ মিটিঙলৈ গৈছোঁ আহি থাকোঁতে ইমান পিয়াহ লাগিলে মই বোলো থানাতে সোমাই পানী অকণ খাই যাওঁ ভালেই কৰিলে হেৰি নহয় পিছে থানাৰ হাল চাল অকণমান কণ্টগুলীয়া কি হ'ল কিবা এটা চলি আছে আণ্ডাৰগ্ৰাউণ্ডত মই জানিব নোৱাৰি কেকেদাই কিবা কৈছে নেকি নাইতো আমাৰ এই বাইলুং আৰু হেৰি মানে ক'ত আছ তই আছো ছাৰ আছ বুজিছো ক'ত আছ ৰাস্তাত ইমিডিয়েট থানালৈ আহ কিয় ছাৰ তই কিবা এটা পৰ্টেলত জইন কৰিছিলি এক্সকিউজ মি ছাৰ কওকচোন ছাৰ ৰাকেশ আজিকালি ইয়াত কাম নকৰে নেকি দুদিনমান অহা নাই কিয় ছাৰ ছাৰ সি মোক শেষ কৰি দিলে ছাৰ ক'ত আছে ছাৰ কিবা এটা কৰি মাৰি আনকচোন ছাৰ মোৰ ফোনে ৰিচিভ নকৰে কি কৰিলে সি ছাৰ মোৰ এটা পৰ্টেল আছে সি পৰহি জইন কৰিছিল হয় নেকি হয় ছাৰ ছাৰ জইন কৰি সি ছাৰ মোৰ পৰ্টেলটো বদনামী কৰি দিলে ছাৰ তাক মাতি আনকচোন ছাৰ মোক খবৰ দিব কি কৰিলেনো সি কোৱাচোন মাতি আনি সোধকচোন ছাৰ নহ'লে মোৰ পৰ্টেলটো বন্ধ হৈ যাব ছাৰ ঠিক আছে মই বাৰু তাক মাতি আনিম তেতিয়া তোমাক খবৰ দি দিম ঠিক আছে ছাৰ ঠিক আছে যোৱা
কি করলে ভাই? হ্যালো স্যার, কত আছো তুই? আছো স্যার। আছো বুঝিছো, কত আছো? রাস্তাত। ইমিডিয়েট থানালয়। কিয় স্যার? তো কিবা এটা পোর্টেলত জয়েন করেছিলি? ও বুঝি পাই গেল, বুঝি পাই গেল, মই গৈ আছো স্যার। হ্যালো হ্যালো, কি করলে ভাই? ঠিকে আছে। ও বাহিছে কিয়? মই কি জানো এতিয়া কিয় বাহিছে? নাজানো। কে কে চা গল? কা ধুলে? ভাত বনাই খুৱাই পঠিয়াইছো। মই কি জানো কিয়? কি কিয়? বাপেকটো যে ডিউটিলৈ যোৱাৰ পিছত পিতেকটো ডিউটিলৈ যাব, ভাত খাব, সেইখন তোমাৰ কমন ননচেন্স নাছে? কমন চেন্স? ভাত তই মোক ভাতৰ কথা কোৱা নাই, এতিয়া কলো। আহা লগাতকে বেছিয়ে সিনসিয়ে হল নেকি? বাইলুঙৰ কথাটো মন কৰি আছনে? অঁ আছো আছো। কিবা কিবা এটা আছে নেকি? নেকি নহয় আছে। ছাৰ কাৰ বদনাম গাই আছে হে? আমি তেনেই কোৱা বডি লেংগুৱেজতে গম পাইছো ডিছকাশ্যনটো যে পজিটিভ নহয়। আচ্ছা তুমি যে মোক এনেকে গৰু পঘা দি বান্ধি আনিছা, মোক আচলতে তুমি গরু বুলি ভাবিছা নেকি? ইনসে মিলিয়ে নিজক গরুর লগত তুলনা নকৰিবি। গরু হল আমার মাতা, গো মাতা, তেওঁ পূজনীয়, তই গরুতকৈ অধম। আৰু কিবা কবা নেকি? একে থানাত কম। আহা আহা বলা। নবহিবি, খোজকাঢ়িবি, খোজকাঢ়িবি। বাহ ঐ লৰা, কাৰ লগত কাজিয়া লাগিছ তই? কত কাজিয়া লাগিছো? মাইকী মানুহৰহে এইটো মানে হেৰি নহয়, তই এতিয়া ধুনীয়াকে ডিউটিলে যাবি, গৈ পেলাই একদম ভালকে জইন কৰিবি, আৰু এছ আই ছাৰৰ লগত লাগি থাকিবি দেই। চাকৰিটো তোৰ পাৰ্মানেণ্ট হব লাগিব, আৰু জিভা উলিয়াই লৈ ফটোৱামিকে কথা পাতি নাথাকিবি, আৰু কে কে ছাৰৰ লগতো লাগি নাথাকিবি দে। ভালকে ধুইছনে? অঁ দে, আৰু একদম সাৱধান দেই, আৰু সন্ধিয়াকে আহিবি, মই ধুনীয়াকে চাহ বনাই থম খাবিহি দে। চলুত মা বঢ়িয়া, যা যা বোপাই, সন্ধিয়া চাহ খাবলে। ওহো লৈ পাগল, তই সেই ফেচ ৱাশ্বটোহে নিলি, এইটো থাকিয়ে গল দেখোন মোৰ হাতত। হেই দিয়া দিয়া দিয়া, এতিয়া খেলি মেলি হৈছিল, আহিছো। যা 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 বোপাই যা, ভালকে কৰিবি যা, দেহি পাগল এইটো। বেহাৰ বাৰীৰ আউটপোষ্ট, তাৰমানে তুমি মোক থানালৈ আনিলা কিয়? থানালৈ নানি পেলাই মই তোক কাশী বৃন্দাবনলৈ নিব লাগিছিল। অ লোকৰ পিঠাৰে এই বিহু পতা মানুহ। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, য়ামাহা, ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ FZX আৰু ফিউচাৰা কুকৱেৰ।